Hi friends, welcome back to my channel. To etia moi ek moi college thobo ahisu ei kon college. To jin hok aji gotei kheni video ei bonabo. Mane aji ei hol last freshers na. Aji last freshers mane function ase aji. To jikhini mane aji kore aji koribo yade hoi roi jabo ei video to. Mane hi karone moi tai ke korba disu. Gotei kheni aji video to moi tai ke korba disu. Ar moi to bidro fitto jabai noru karon girls college jehetu. মাই দিব দৌড়ি তো যি নহওক মোৰ স্কুল আছে মই এতিয়া স্কুলত যাওঁ এক থলো আৰু নিবা ইফালে লাগব আৰু কি কম আৰু বৰ্তমান আৰু সেই আনিছোঁ ডিউটি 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 হৈছে আৰু মোৰ এইটো আৰু একবাৰ আনিম একবাৰ থম একবাৰ আনিম একবাৰ থম এই আৰু তো যি নহওক এতিয়া ভিডিঅ'টো গোটেইখিনি ভিডিঅ' তাৰ দিনটো যি যি কৰে এই কৰিব কেনেকুৱা হয় কি হয় ময়ো নিজে নাজানো আৰু এই এক মই কওঁ যে এনেকৈ লবি হাই ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল এনে জাষ্ট সেইখিনি কথা ক'ব দিছিলোঁ ইণ্ট্ৰ'টো তাইক ক'ব দিছিলোঁ কিন্তু তাই নোৱাৰে তো যি নহওক এতিয়া মই স্কুলত যাওঁ বহুত দেৰি হৈছে এইক থওঁ আৰু এই যিখিনি ভিডিঅ' কৰে কৰবি আৰু ভালকৈ নাকি আৰু বেষ্ট অফ লাক দিলোঁ ময়ো তো যি নহওক এতিয়া গোটেই ভিডিঅ'টো তাইয়ে কৰিব চাব আপোনালোকে তো প্ৰথমতে ইয়াতে পতাকা উত্তোলন কৰা হ'ব প্ৰিন্সিপাল ছাৰ আছে লগতে বাইদেউসকলো আছে আৰু ছোৱালীবোৰ গোটেইখিনি আছে তো সকলোৱে এনেকৈ মিলি পতাকাখন উত্তোলন কৰিব তাৰপাছত বাকীখিনি যি যি কৰে সকলোবোৰ মই দেখুৱাম চাই থাকিব আৰু এইফালে ৰিলছ কুইন আছে সকলোতো জানেই চাগে ৰিলছ কুইনক তো এইফালে আহি গ'ল মোৰ লগৰজনী তাই মানে কোৰাজ গাব সেইটো কাৰণে চাদৰ মেখেলা পিন্ধি আছে আৰু তাইক দেখা পাই মানে মোৰেই বহুত বেছি গৰম লাগিছে আৰু ইফালে হিৰোইনো আহি গৈছে তাইৰ ফটোশ্বুট চলি আছে অকণমান আহোঁতে লেট হৈ গ'ল তাইৰ তেতিয়া আহি গ'লোঁ আমি ওপৰত মানে লগৰজনীৰ ৰুমত হোষ্টেলত আহি গ'লোঁ আৰু মেকআপ চলি আছে ইফালে মানে ঘৰৰ পৰা দৌৰা দৌৰিকৈ আহিছে আৰু ইয়াতে গোটেইখিনি মিলি মেকআপ কৰি আছে এইফালে তাইৰ খং উঠিছে মানে ফটো উঠোৱা নাই তাইক সেইটো কাৰণে এইফালে ৰিলছো চলি আছে ফটোও চলি আছে আৰু এইফালে তলত আহি গ'লোঁ ধুনীয়াকৈ সকলোৱে ডেন্স কৰি আছে মানে বক্সত গান এটা বজাই দিছে আৰু পুৰা ডেন্স কৰি আছে ইয়াতে সবৰে গৰম লাগিছে তো সেইটো কাৰণে মই মানে চাদৰ মেখেলা পিন্ধি অহা নাই ড্ৰেছহে পিন্ধি আহিছোঁ তো আহোঁ কোৰাছ গাব কোনোবা মানে ডেন্স কৰিব তো গোটেইখিনি মই দেখুৱাম চাই তো এতিয়া আমাৰ মাজত মানে স্পেচিয়েল মানুহ মানে স্পেচিয়েল মানুহ এজন আহিছে তো মই দেখুৱাই আছোঁ কিয়তো চাদৰ মেখেলা পিন্ধি মিছা হ'ল মানে গৰম ধৰণে বিৰাট সেইকাৰণে মিছা হৈছে মানে বিৰাট লাজ কৰে তাই সেইকাৰণে গুচি গৈছে মানে তাই বহুত খিন যে সেইকাৰণে মানে সেনে কৈছে তাই তো এইফালে কোৰাছটো আৰম্ভ হ'ব লৈছে মানে আগতে ফ্ৰেছাৰ্ছলৈ ময়ো কোৰাছ গাইছিলোঁ কিন্তু এইবাৰ নাগালোঁ মানে মোৰ প্ৰেক্টিচ কৰাও নহ'ল আৰু মানে চাদৰ মেখেলা পিন্ধি আহিব একেবাৰে নোৱাৰিলোঁ কাৰণ বহুত বেছি গৰম দিছে তো এতিয়া আকৌ মই ৰুমত আহিলোঁ লগৰজনীৰ মানে বহুত গৰম লাগিছে সেইটো কাৰণে ওপৰত আহিলোঁ আৰু ইফালে ভণ্টিজনীয়ে ডেন্স কৰিব তাইও প্ৰেক্টিচ কৰি আছে তো চাই আছোঁ এনেকৈ আৰু এতিয়া লাহে লাহে আহি গ'লোঁ মানে খাবলৈ বহুত বেছি ভোক লাগিছে সেইটো কাৰণে গোটেইখিনি মানে খাবলৈ আহিলোঁ আৰু এইফালে দেখিলোঁ ফুচকা মানে ফুচকা দেখিলেতো থাকিবই নোৱাৰোঁ তো আগতে পৰঠাখিনি খাই লওঁ তাৰপিছত গৈ ফুচকা খাম আৰু এইফালে দৌৰা দৌৰিকৈ কলেজত আহিলোঁ মানে ইয়াতেও খাবলৈ কিবা দিছে তো মানে কলেজত খাব নোৱাৰিলোঁ মানে বহুত বেছি গৰম তাতে সেইটো কাৰণে ওপৰত ৰুমত লৈ আহিলোঁ তো ইয়াতে গোটেইখিনি মিলি খাই আছোঁ এনেকৈ আৰু খোৱা লোৱা গোটেইখিনি হৈ গ'ল এতিয়া তলত আহিলোঁ আৰু ভণ্টিসকলে মানে ডেন্স কৰিব তো ৰেডি হৈ আছে ইয়াতে আৰু এইফালে মানে ছাৰে গান গাই আছিলে তো মানে ইমান ধুনীয়া লাগিছে মই তাতে ৰৈ থাকিব নোৱাৰিলোঁ ছাৰৰ গান শুনিব গুচি আহিলোঁ ইফালে ডেন্সো আৰম্ভ হৈছে
এইফালে বিহু নাচিব ভণ্টিয়ে। এতিয়া আমাৰ মাজত আহি গ'ল বিশিষ্ট শিল্পী আশীষ চক্ৰৱৰ্তী। তো তেখেতৰ গান শুনো এতিয়া, লগতে আপোনালোকেও শুনকচোন কেনেকুৱা গান গায়, কি গায়। সকলোৱে পুৰা ফূৰ্তি কৰি আছে, মানে পুৰা ডেন্স কৰি আছে। তো এতিয়া গোটেইখিনি হৈ গ'ল আৰু আমিও ঘৰলৈ যাব ৰেডি হৈ গ'লোঁ। বহুত বেছি গৰমো লাগিছে আৰু এইফালে মানুহজনে নিব আহিছে, মানে ঘৰলৈ নিব আহিছে। তো এতিয়া ঘৰলৈ যাওঁ। তো আজি ভিডিঅ'টোৰ এইখিনি আছে। সকলোৱে ভালদৰে থাকিব। বাই বাই।